প্ৰেম ভালপোৱাটো এনেকুৱা এটা ফিলিংছ যিটো যিমান বেছি গভীৰ হ'ব পাৰে সিমানেই সৰু কাৰণত বেয়াও হ'ব পাৰে। আমাৰ বেছিভাগ মানুহৰ ৰিলেশ্যনশ্বিপত কিবা নহয় কিবা প্ৰব্লেম হৈয়ে থাকে। যেতিয়া আপোনাৰ প্ৰিয় মানুহজনে আপোনাক বুজিবলৈ চেষ্টাই নকৰে, আপোনাক অৱহেলা কৰে, তেতিয়া বহুত বেয়া লাগে। তো আজিৰ এই ভিডিঅ'ত মই এনেকুৱা তিনিটা বিষয়ৰ ওপৰত কথা পাতিম। যদি এইবোৰ আপুনি মানি চলে তেতিয়াহ'লে আপোনাৰ ৰিলেশ্যনশ্বিপত কেতিয়াও প্ৰব্লেম নহয়, আপোনাৰ ৰিলেশ্যনশ্বিপ কেতিয়াও বেয়া নহয়। তো যদি আপুনি আপোনাৰ ভালপোৱা মানুহজনক হেৰুৱাব নোখোজে বা আপোনাৰ ৰিলেশ্যনশ্বিপত ভালপোৱা সদায় টিকাই ৰাখিব বিচাৰে তেতিয়াহ'লে প্লিজ আজিৰ এই ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব। তো হেল্ল' গাইজ, মই ৰবি আৰু আপুনি চাই আছে অসমৰ একমাত্ৰ লাভ এণ্ড ৰিলেশ্যনশ্বিপ চেনেল লাইফ ইন 4G। তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক আৰু পিছত যদি ভিডিঅ'টো চাই বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লগতে থকা ঘণ্টাটো দবাই ৰাখিব যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ' ন'টিফিকেশ্যন আপুনি সহজতে পাব পাৰে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সম্পৰ্ক এটা বেয়া হোৱাৰ চবতকৈ প্ৰথম কাৰণটো হ'ল মিছআণ্ডাৰষ্টেণ্ডিং বা ভুল বুজাবুজি। আপোনাৰ প্ৰিয় মানুহজনে আজি আপোনাৰ লগত লগ কৰিব পৰা নাই, তো আৰম্ভ হৈ গ'ল ভুল বুজাবুজি। আপোনাৰ ফোন কল ৰিচিভ কৰা নাই বা ফোন ৱেটিঙত আছে, তো ষ্টাৰ্ট হৈ গ'ল ভুল বুজাবুজি। বেলেগ কাৰোবাৰ লগত সম্পৰ্কত জড়িত হৈ গ'ল নেকি, নে মোক ভাল নোপোৱা হ'ল। এনেকুৱা ক্ষেত্ৰত কেৱল ভুল বুজাবুজি হোৱাটোৱে আৰম্ভ নহয়, ইয়াৰ লগতে আপোনাৰ ৰিলেশ্যনশ্বিপটো বেয়া হ'বলৈ ষ্টাৰ্ট হয়। ভুল বুজাবুজিটো এটা সম্পৰ্কত ভাইৰাছৰ নিচিনা, যিটো দিনে দিনে বাঢ়িয়েই থাকে। তো যাতে এই ভাইৰাছটো বাঢ়িব নোৱাৰে ইয়াৰ বাবে ভুল বুজাবুজি হ'লে ইয়াৰ একমাত্ৰ সমাধান হ'ল দুজনে সেইটো বিষয়ত খোলাখুলিকৈ কথা পতা। ধৰি লওক মেথছৰ ক্লাছত আপুনি কিবা এটা অংক বুজি পোৱা নাই, কিন্তু আপুনি যদি টিচাৰক কথাটো নকয় তেতিয়াহ'লে টিচাৰে ভাবি ল'ব আপুনি অংকটো বুজি পাইছে, কিন্তু ইফালে আপুনি অংকটো বুজাই নাই। ঠিক তেনেকৈ ভুল বুজাবুজি হ'লে সেইটো লৈ আপুনি আপোনাৰ পাৰ্টনাৰৰ লগত শান্ত হৈ কথা পাতিব যে আমুকটো বিষয়ত মোৰ সন্দেহ আছে বা এইটো মই বুজিব পৰা নাই। আপোনাৰ পাৰ্টনাৰক ক'বলৈ দিব সি কি কয় সেইটো শুনক। যদি সম্ভৱ ফোন বা মেছেজত কথা নাপাতি একেলগে বহি কথা পাতিলে বেছি বেটাৰ হ'ব। ছেকেণ্ড বস্তুটো হ'ল বিশ্বাস। প্ৰেম ভালপোৱাটো যদি এটা ঘৰ হয় তেতিয়াহ'লে বিশ্বাসটো হ'ল সেই ঘৰটোৰ প্ৰধান খুঁটি। যদি আপুনি কাৰোবাক ভাল পায় বা কাৰোবাৰ লগত সম্পৰ্কত আছে কিন্তু প্ৰতিটো ক্ষেত্ৰত আপুনি আপোনাৰ পাৰ্টনাৰক অবিশ্বাস কৰে, ফোন কিয় ৰিচিভ কৰা নাই, ফোন কিয় ৱেটিঙত আছে, ইমান ৰাতি ফেচবুকত কি কৰিছিলা, হোৱাটছআপত ইমান অনলাইন কিয় থাকা, নিশ্চয় বেলেগ কাৰোবাৰ লগত কথা পাতা, আজি আপোনাক লগ কৰা নাই, তো ভাবিছে নিশ্চয় আজি বেলেগ কাৰোবাৰ লগত ডেটিং কৰিছে। তো এনেকৈ চলি থাকিলে এটা সময়ত আপোনালোকৰ সম্পৰ্কটো বহুত দুৰ্বল হৈ পৰিব। কাৰণ বিনা কাৰণত যেতিয়া কোনোবাই আপোনাক অবিশ্বাস কৰে আৰু আপুনি সদায় নিজৰ চাফাই দিয়েই থাকে, তো এটা সময়ত আপুনি সেই মানুহজনৰ প্ৰতি বিৰক্ত হৈ যাব, তাত আৰু ভালপোৱা নাথাকে। আপুনি যেতিয়া এটা সম্পৰ্কত আছে তাৰ মানে আপুনি তাক ভাল পায়। তো আপুনি যদি তাক ভাল পায় তেতিয়াহ'লে আপুনি তাৰ ওপৰত বিশ্বাস ৰাখক। যিকোনো বস্তুত সন্দেহ কৰা বা বিশ্বাস নকৰা লাহে লাহে এটা সম্পৰ্কক বেয়া কৰি দিয়ে। যদি বিশ্বাসেই নাথাকে তেতিয়াহ'লে সেইটো কিহৰ ভালপোৱা? তো তাকেই ভাল পাব যাক আপুনি বিশ্বাস কৰিব পাৰিব। থাৰ্ড বস্তুটো হ'ল নিজকে সদায় প্ৰেজেণ্টেবল ৰাখিবলৈ ট্ৰাই কৰিব। তাৰ মানে আপুনি আপোনাৰ লুকছ, আপোনাৰ পাৰ্চনেলিটি, আপোনাৰ স্মাৰ্টনেছ এইবোৰ বস্তুত ধ্যান ৰাখিব। তো এতিয়া হয়তো বহুতেই ভাবিব মইতো দেখিবলৈ কোলা বা মই দেখিবলৈ চাপৰ, তো দেখিবলৈ বগা হোৱাটো কিন্তু আমাৰ হাতত নাই, তো মই এইটো ক'ব যোৱা নাই। কিন্তু লুকছ আৰু কেৰেক্টাৰৰ ওপৰত ভিত্তি কৰি এজন ভাল মানুহ হিচাপে আপুনি নিজকে সদায় আপোনাৰ পাৰ্টনাৰৰ আগত ৰাখিবলৈ ট্ৰাই কৰিব। এবাৰ এই কথাটো ভাবি চাওক, আপুনি যেতিয়া প্ৰথমতে আপোনাৰ গাৰ্লফ্ৰেণ্ড বা আপোনাৰ বয়ফ্ৰেণ্ডক লগ কৰিবলৈ গৈছিল তেতিয়া বাৰু আজিৰ নিচিনা নৰ্মেল ড্ৰেছত গৈছিল নে? তেতিয়াও বাৰু আপুনি তাৰ লগত আজিৰ নিচিনা নৰ্মেললি কথা পাতিছিল নে? তেতিয়াতো মুখত মেকআপ লগাই চবতকৈ বেষ্ট ড্ৰেছ পিন্ধিহে তাৰ ওচৰত গৈছিল আৰু সদায় চাগে এনেকুৱা কথাই কৈছিল যিবোৰ তাৰ ভাল লাগে। তো আজি কিয় ইমান কেয়াৰলেছ হৈ পৰিছে? তো চাওক, আপোনাৰ সেই গুণবোৰ আজি আপোনাৰ পাৰ্টনাৰে আপোনাৰ মাজত দেখা নাই, যাৰ কাৰণে আজিকালি সি আপোনাৰ প্ৰতি আকৰ্ষিত নহয়। তো ৰিলেশ্যনশ্বিপটো যিমানেই পুৰণা নহওক কিয় এইবোৰ বস্তুত সদায় কেয়াৰ ৰাখিব, তেতিয়াহে আপোনাৰ ৰিলেশ্যনশ্বিপত দুজনৰ মাজত এট্ৰেকশ্যনটো সদায় থাকিব।
তো ভালে থাকক ভালপোৱা মানুহবোৰ আৰু ভালে থাকক আপোনাৰ ভালপোৱা লাইফ ইন 4G ৰ পৰা মই ৰবিয়ে তাৰেই কামনা কৰিছোঁ।